Sri Krishnor, Janmashtami, he upolokhe, Mahaprabhu Sri Sri Gorakhai Akhanot, Utsobor at Ayozon Korahise, Ohomor Bipino Prantor, Pokto Pran Rice, Amar a Mahaprabhu Tanok Dai posted Hosehi, Pry Ponsazar Rodik, Dorhok Amariat Borilokito Hose, at a Probadase, Zihokol Poktoi, Hudo Ontorea, Provo Paratona Zonai, Teolokor Monovansa Purno Hoibuli. এটা প্রভাত আছে আৰু হেয়া সত্যভাৱে আজি ভক্ত সমাগম দিনে দিনে বাঢ়ি আহিছে হয়তো এটা সময়ত নামনি অসম ভিতৰতে একমাত্র তীৰ্থস্থান হ'ব বুলি আমাৰ বিশ্বাস আমাৰ মহাপ্ৰভু গৰখাই গোখাই এই অঞ্চলৰ একমাত্র তীৰ্থস্থান যাক প্ৰতিজন প্ৰতিটো ধৰ্ম নিৰপেক্ষ সকলোৱে আন্তৰিকতাৰে ইয়াত আহি প্ৰণাম জনায় সেৱা জনায় আৰু নিজৰ মনৰ আশা পূৰণ কৰাৰ বাবে প্ৰভুৰ ওচৰত প্ৰাৰ্থনা জনায় জন্মাষ্টমীৰ পিছত আহে আমাৰ মাঘ বিহু উৎসৱ হয় মাঘ বিহু প্ৰায় মাহজোৰা উৎসৱ ইয়াত পৰিকৰ বিভিন্ন অসমৰ বিভিন্ন প্ৰান্তৰ ভক্ত ৰাইজ ইয়াত আহি উপস্থিত হয় তাৰ পিছত আমাৰ পেক ভাওনা ইটুকে আৰু পিছত আৰু জাগৰণ উৎসৱ ইটো জাগৰণ উৎসৱ এটা হয় তাৰ পিছত জেঠৰ 21 তাৰিখে আমাৰ মহাপ্ৰভু গৰখাই গোখায়ে এই অসৰ তেখেতৰ দাঁতিকাখুৰা অঞ্চলত পৰিভ্ৰমণ কৰে মন্দিৰৰ তেখেতে নিজেই আমাৰ ভক্তপ্ৰাণ ৰাইজৰ সহযোগত গোটেই আমাৰ গাঁৱৰ বা টাউনৰ বিভিন্ন ঘৰৰ পদূলিত গৈ আশীৰ্বাদ দি আহে এই ধৰণে আমি বিভিন্ন ৰীতি নীতিৰ মাজেৰে আমাৰ মহাপ্ৰভু গোখাই গোখাত থানা চলি আছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৰ